Hello everyone, কি খবর আপনাদের? আশা করি আপনাদের সকলে বহুত বেছি ভালে আছে ওই টুমত। ঘরটা কেলেকে বোর হৈ গৈছে কারণ স্কুল বন্ধ, পরীক্ষা হৈ গৈছে আৰু আজি ব্লগটো ইতে ষ্টার্ট কৰিছো। মই ভানু, মোৰ চেনেল ভানু ব্লগছ আপোনালোক সকলোকে স্বাগতম জনাইছো। গোলাঘাটত মানে এইকেইদিন ৰেগুলাৰ বৰষুণ, আপোনালোকৰ তাত কি হৈ আছে গম নাপাওঁ। ডিফুটো বোলে ৰ'দ দিছে কিন্তু আমাৰ ইয়াত পুৰা বৰষুণ, মই একদম জপৰি হৈ আছো কাৰণ ঘৰত এনে থাকি থাকি বোৰ লাগিছে। সদায় ৰেগুলাৰ কামকেইটাইনো কিমান কৰিম, সেইকাৰণে ভাবিলোঁ আজি ৰুম অকণমান চেঞ্জিং কৰোঁ আৰু ব্লগটোত আপোনালোকক দেখুৱাওঁ আমি কি কি কৰিছোঁ। এয়া মনৰ ৰুম, পূৰা উল্টা ফুল্টা কৰি ৰাখিছোঁ। এইটো আলমাৰিটো ইফালে নিম কি কৰিম নাজানো, আৰু আলমাৰিৰ কাপোৰ চব উলিয়াইছোঁ কাৰণ মনৰ আলমাৰিৰ কাপোৰবোৰ জপা হোৱা নাই, সদায় গুচি গুচি থোৱা হৈছে, জপাই নাছিলোঁ বহুত দিন। এইবিলাক কাপোৰ চাপোৰ দেখিছেনে গোটেই আপোনালোকক? এতিয়াৰ ভিউটো দেখুৱাওঁ আৰু মই কি কি কৰিছোঁ, কি কি চিজিল কৰিলোঁ আপোনালোক গোটেই দেখুৱাম। সেয়ে ব্লগটো শেষলৈকে চাই গৈ থাকিব, তেতিয়াহে গম পাব মনৰ ৰুমটো কি চেঞ্জিং কৰোঁ। মনৰ ৰুম মানে মনেটো যে নাথাকে, আমাৰ লগতে থাকে। আলহী ৰুম ক'ব পাৰি, মনৰ ৰুম ক'ব পাৰি। হাত বিষাই গৈছে, অলপ চিপকাই লৈছোঁ। আৰু এয়া গোটেইখিনি ঠিক কৰোঁ আৰু ব্লগটো বোলো আজি এয়াই দেখাওঁ, কাৰণ বৰষুণৰ দিনত ঘৰ ক'তো ওলাব নোৱাৰিলে কেনেকুৱা লাগে, ভাল নালাগে। কিমান টিভি চাম, কিমান মোবাইল চাম, কিবা নিটো সিটো কৰি আছোঁ, তাৰমানে টাইমটো পাছ নহয়। সেইবাবে ভাবিলোঁ এনেকুৱা এটা কৰোঁ, কাৰ কাৰ বাৰু এনেকুৱা বৰিং লাগি আছে, এনেকুৱা চেঞ্জিং কিছুমান কৰিব পাৰে কিন্তু মনটো খুব ভাল লাগে। ব'লক তেতিয়া ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। মনক কেমেৰামেন কৰিম, তাক ভিডিঅ' কৰিব দিম। নকৰা, ই বহুত হিলাই হিলাই কৰে, সেইকাৰণে মই তাক কৰিব নিদিওঁ। আলমাৰিটো ইফালে থাকিলে ভাল লাগিলে হয় নেকি? আমাৰ কাম নাই, এতিয়া ভাল নালাগে, আকৌ চেঞ্জ কৰিব। দেখিছেনে একদম বস্তু ইটো সিটো থৈ ভৰ্তি হৈ আছে। প্ৰথমতে মুচি লৈছোঁ, তাৰপিছত বস্তুখিনি কি কৰোঁ চাওঁ। আৰু এয়া অলপ চাফা হ'ল আৰু আলমাৰিটোৰ বস্তুখিনি অলপ ভৰাই দিওঁ। এয়া গাড়ী চাৰিবোৰ অলপ তলৰ থাকটোতে থৈ দিওঁ কাৰণ খুচুৰা মুচুৰা কিবাকিনি বস্তু থোৱা আছে। মনৰ মানে যিখিনি বস্তু, খেলনা বস্তুবোৰ ইয়াতে থৈ দিওঁ, নহ'লে বাহিৰত উলিয়াই আহি খুচুমুচু কৰি ৰাখে। আৰু বতাহখন একেবাৰে ওপৰত থওঁ, এতিয়া উঠিব লাগিব। চিট এয়া ওপৰত থৈ দিছে এইবোৰ, আৰু ইয়াত মনে দিব এতিয়া মোক। পিন্ধি আনে এয়া, এইবোৰ এতিয়া থবলৈ জেগা নাইকিয়া হৈ যায়। এটা নোটে পেপা, এইবোৰ এতিয়া কি কৰিবা, দুদিনমান খেলিব, খেলি বস্তুবোৰ এনেই থাকিব। হ'ব হ'ব, বাকী কাম কৰিব লাগে। আৰু তাৰ খেলনাবোৰ গোটেই তলৰ থাকত থৈ দিছোঁ, যেতিয়াই মন যায় তেতিয়াই ওলাই খেলিব আৰু সি। আৰু হেলমেটটো, এয়া মোৰ হেলমেটটো বেছি পিন্ধা নহয় সেইবাবে একেবাৰে ওপৰত উঠাই থৈ দিছোঁ। বনাইছিলোঁ মানে মই বনাইছিলোঁ
বনাইছিলো, বনাবলৈ দিছিলোঁ মাৰ ৰুমত, মানে সূতা এটা পৰিলে, দেখুৱাই দিয়াচোন দৰ্জাটো খুলি, এই সূতাটো, সূতাটো থকাৰ কাৰণে ভাল নালাগে, সেইবাবে বনাই দিলোঁ আলমাৰি। আৰু এতিয়া ধুনুমনৰো কাপোৰ বেছি এটা নাই, তথাপিও খুচুৰা মুচুৰা বস্তু থ'ব পাৰি আৰু মনে সোমাই থাকিব আলমাৰিটোৰ ভিতৰত, সেয়াই কাম তাৰ। কাপোৰ যিহেতু বেছি নাই, অলপ বস্তু তাৰ ভৰাইছোঁ, অলপ আমাৰ অলপ ইটো সিটো নলগা বস্তু ভৰাই থৈ দিছোঁ, ভাল হৈছে সেইকাৰণে। আৰু এয়া এতিয়া গোটেইখিনি কাপোৰ জাপি লওঁ, তাৰপিছত আপোনালোক দেখুৱাই আছোঁ। ওলাই আহা ওলাই আহা, এইটো একেবাৰে সোমাই যাব ভিতৰত, ওলাই আহা। আলমাৰিটোৰ ওপৰত বহুতখিনি বস্তু হৈ গ'ল, লাগিব লাগিব বুলি ভাবি এনেকৈ থৈ দিয়া যায়, আপোনালোকৰ বাৰু এনেকুৱা হয়নে? পিছত বহুত বস্তু হৈ যায়। আৰু মনৰ নলগা কিতাপখিনি আঁতৰাই দিছোঁ, কাৰণ এতিয়া পাছ কৰিলে সি ফাইভ পাব, আৰু ফ'ৰৰ কিতাপখিনিটো স্কুলত ডনেট কৰি দিম, আৰু বহীখিনি এনেকৈ থৈ দিছোঁ কাৰণ বহুত পেজ আছে, পিছত লিখিব পাৰিব। মনক টেবুলৰ কিতাপখিনি জাপিবলৈ কৈ আছিলোঁ আৰু সি জাপা নাই, আৰু একদম বাহিৰা কিতাপবিলাক আনি ভৰ্তি কৰি ৰাখিছে টেবুলখন। তাকে কৈ তাক খং কৰি আছোঁ, সি একো কাম নিজৰ নকৰে, ময়ে চব কৰি দিব লাগে। একপি মনৰ পাপা, একেবাৰে সৰু থাকোঁতে দুটাৰ ফটো একেলগে থৈ দিছোঁ, সেয়া চক ফ'কাছ কৰিছেনে? এয়া আৰু দুটাৰ চেহেৰা মিলিও অকণমান দেখুৱাইছোঁ না, সৰুতে আৰু মিলে নে নিমিলে কমেণ্ট কৰি দেখাওঁ, ক'বচোন।
সজাই পৰাই ৰাখি সঁচাকৈ খুব ভাল পাওঁ। ঘৰখন যাতে ধুনীয়াকৈ ৰাখিব পাৰোঁ তাৰেই মই সদায় চেষ্টা কৰোঁ। আৰু মানে সজোৱা বস্তুৰ প্ৰতি মই বহুত দুৰ্বলতা আছে, কাৰণ মই য'তেই যি দেখোঁ তাকেই কিনোঁ। আৰু সৰুকালৰ এটা কথা শ্বেয়াৰ কৰোঁ, সৰুতে যে আলহী আহিলে 10-20 টকা বা 50 টকা হাতত দি যায়, সেয়া মই খাচী ৰাখি ফুলৰ থোপা কিনোঁ বা কিবা সজোৱা বস্তু কিনি ৰুমবোৰ ধুনীয়াকৈ ৰাখোঁ। যিহেতু আগতে আমি কোৱাৰ্টাৰত আছিলোঁ, তাতো মই বৰ ধুনীয়াকৈ ৰাখোঁ। লগৰ ছোৱালীবোৰ আহে যে তেতিয়া সকলোৱে কয় যে তুমি ৰুমবোৰ বৰ ধুনীয়াকৈ ৰাখা, আৰু সেই চখ মোৰ এতিয়াও মানে আছে। আৰু মই অনলাইনৰ পৰা এতিয়া বহুত বস্তু কিনো, সজোৱা বস্তুৰ প্ৰতি সঁচাকৈ মোৰ বহুত দুৰ্বলতা আছে, সেইবাবে মই গালিও খাওঁ। আৰু আজিৰ ব্লগটো মই ইমানতে শেষ কৰিলোঁ। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি যাব। বাই বাই।